নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ ত' বন্ধুগোল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা ডি এল এড পি ই টি একজামৰ বাবে সহায় হোৱাকৈ আছামিছ গ্ৰামাৰ অৰ্থাৎ অসমীয়া ভাষাৰ এটা নতুন ভিডিঅ' লৈছোঁ তো এই ভিডিঅ'টিত আমি অসমীয়া ব্যাকৰণৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন চাম যিকেইটা আপোনালোকৰ এক্সামৰ বাবে অতিকৈ হেল্পফুল হ'ব আৰু ইয়াৰ আগতেও আমি ছেপাৰেট ছেপাৰেটকে বেলেগ বেলেগ ভিডিঅ'বিলাক আপলোড কৰিছোঁ যদি আপোনালোকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা আগৰ ভিডিঅ'বিলাকো চাই ল'ব পাৰিব আৰু ইয়াতে আপোনালোকক আৰু এটা কথা জনাই থওঁ যিহেতু আপোনালোকৰ একজামটো তেৰ জুলাই তাৰিখ অনুষ্ঠিত হ'ব সকলোৱে এতিয়া ডেটটো গম পাইছেই তো এতিয়াৰ পৰা ভালদৰে আপোনালোকে প্ৰিপেৰেশ্যনত লাগি যাওক মাজত মাত্ৰ আপোনালোকে একমাহ সময় এতিয়া পাব তো এই একমাহত আপোনালোকে গোটেই চিলেবাছটো কমপ্লিট কৰিব লাগিব আৰু যদিহে আপোনালোকৰ ছিলেবাছ অনুসৰি সম্পূৰ্ণ ছাবজেক্টৰ নোটছবিলাক লাগে তেতিয়াহ'লে আমাক এই নাম্বাৰটোত হোৱাটছআপত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নম্বৰটোত আমাক হোৱাটছআপত মেছেজ কৰি জনাই দিব যে ডি এল এডৰ সম্পূৰ্ণ ছাবজেক্টৰ নোটছখিনি লাগে ত' কেৱল নাইণ্টি নাইন টকা ঠিক আছে কেৱল নিৰানব্বৈ টকা পে' কৰিলে আমি আপোনালোকক গোটেই ছাবজেক্টৰ নোটছখিনি দি দিম ঠিক আছে ইম্পৰ্টেণ্ট নোটছখিনি কেৱল আপোনালোকে নিৰান্নব্বৈ টকাত পাই যাবগৈ ত' যদি প্ৰয়োজন হয় এতিয়া আমাৰ পৰা লৈ ল'ব ইংলিছত লাগিলে ইংলিছত বা আছামিছত লাগিলে কাৰোবাৰ আছামিছত পাই যাবগৈ ঠিক আছে ত' বেছি দেৰি নকৰোঁ এতিয়া আমি কুৱেশ্যনখিনি চাওঁ ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে যি বৰ্ণ কাৰো সহায় নোলোৱাকৈ উচ্চাৰণ হয় তাক কি বৰ্ণ বুলি কোৱা হয় ত' এইটো চাগে এই কুৱেশ্যনটো চাগে আমি আগৰ ভিডিঅ'টো আলোচনা কৰিছিলোঁ হয়নে ত' যি বৰ্ণ কাৰো সহায় নোলোৱাকৈ উচ্চাৰণ কৰা হয় তাক কি বৰ্ণ বোলে তো এইটো যদি কোনোবাই আপোনালোকে জানে তেতিয়াহ'লে আনচাৰটো কমেণ্টত জনাব পাৰে ঠিক আছে ত' কোনোবাই যদি জানে কমেণ্টত ইয়াৰ আনচাৰটো জনাওক ত' ইয়াৰে ভিতৰতে কোনটো হ'ব এইটো হৈ যাব অপশ্যন এ স্বৰ বৰ্ণ হয়নে কাৰো সহায় নোলোৱাকৈ যিবিলাক বৰ্ণ উচ্চাৰণ কৰা হয় সেইবিলাকক স্বৰবৰ্ণ বুলি কোৱা হয় যেনে অ হোচৰি দীঘ এইকেইটা হৈছে হসৰি দীঘৰ পৰা ধৰি যিকেইটা স্বৰবৰ্ণ আছে গোটেইকেইটা হয়নে নেক্সট কুৱেশ্যনটো তলৰ কোনটো কণ্ঠবৰ্ণৰ উদাহৰণ ঠিক আছে এতিয়া কণ্ঠবৰ্ণকেইটা আমি চিনি পাব লাগিব তো কণ্ঠবৰ্ণ কোনটো হয় ইয়াৰ ভিতৰতে কোনটো হ'ব এ বি চি নে ডি হ'ব ছ' এইটো মনত ৰাখি থ'ব এইটো অপশ্যন চি হ'ব অ কণ্ঠবৰ্ণৰ উদাহৰণ এইটো এইকেইটাৰ ভিতৰত অ হৈছে ত' আৰু কণ্ঠবৰ্ণ কেইটামান আছে ত' ক ঘ আৰু শ এইকেইটাও কণ্ঠবৰ্ণৰ উদাহৰণ হয় ঠিক আছে ক খ গ আৰু খকিটাও কি হয় কণ্ঠবৰ্ণৰ উদাহৰণ হয় নেক্সট কুৱেশ্যন সুকীয়া উচ্চাৰণ নথকা বৰ্ণ বুলিলে কাক বুজায় ঠিক আছে সুকীয়া উচ্চাৰণ নথকা বৰ্ণ বুলি ক'লে আমি কি বুজোঁ তো ইয়াৰে এইটো উত্তৰটো হ'ব অপশ্যন বি অনুস্বাৰ ঠিক আছে সুকীয়া উচ্চাৰ নথকা বৰ্ণক অনুস্বাৰ বোলে নেক্সট কুৱেশ্যন অনুস্বাৰ আৰু বিসৰ্গক কি বৰ্ণ বোলে ঠিক আছে অনুচাৰ আৰু বিসৰ্গক কি বৰ্ণ বুলি কোৱা হয় স্বৰবৰ্ণ নে অযোগ্বা বৰ্ণ নে প্লুট্বৰ নে ব্যঞ্জন বৰ্ণ বুলি কয় ত' এইটো হ'ব অপশ্যন বি অযোগ্বা বৰ্ণ বুলি কোৱা হয় নেক্সট কুৱেশ্যন স্পৰ্শ বৰ্ণবিলাকৰ একোটা ভাগক কি বোলা হয় ঠিক আছে যিবিলাক স্পৰ্শ বৰ্ণ আছে তাৰ একো একোটা ভাগক কি বুলি কোৱা হয় ত' এইটো হ'ব অপশ্যন এ বৰ্গ বুলি কোৱা হয় নেক্সট কুৱেশ্যন স্বৰবৰ্ণ আৰু বৰ্ণত যুগ হ'লে চৰি স্বৰবৰ্ণত কি কৈছে স্বৰবৰ্ণত আন বৰ্ণত যুগ হ'লে তাৰ আকৃতিৰ পৰিৱৰ্তন কেনেদৰে ঘটে ঠিক আছে আকৃতিৰ পৰিৱৰ্তন কি হয় ঘটে নে নঘটে নে যুক্ত হোৱা বৰ্ণটোৰ আকৃতিৰ পৰিৱৰ্তন হয় নে বৰ্ণটো বিসৰ্গযুক্ত হয় চ' কি হ'ব চাওক ইয়াৰে শুদ্ধতৰটো হ'ব অপশ্যন চি যুক্ত হোৱা বৰ্ণটোৰ আকৃতিৰ পৰিৱৰ্তন হয় নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যনটো কি দিছে প্লুটছৰ ক'ত ব্যৱহাৰ কৰা হয় ঠিক আছে প্লুটছৰটো ক'ত ব্যৱহাৰ হয় ত' ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন ডি গীত গীত গাওঁতে ঠিক আছে ত' এইটো কি হ'ব গীত গীওতে নহয় গীত গাওঁতে হ'ব লাগিছিলে ত' গীত গাওঁতে কি হয় প্লুটছৰ ব্যৱহাৰ হয় নেক্সট কুৱেশ্যন ব্যঞ্জন বৰ্ণত স্বৰবৰ্ণ যুগ নহ'লে কি চিন ব্যৱহাৰ হয় ঠিক আছে ব্যঞ্জন বৰ্ণ যদি স্বৰবৰ্ণ যোগ নহয় তেতিয়া কি চিন ব্যৱহাৰ হয় তই এইটো হ'ব অপশ্যন এ শশান্ত চিন ব্যৱহাৰ হয় নেক্সট কুৱেশ্যন পৰ পৰা মলৈকে কি বৰ্গ বোলে পৰ পৰা মলৈকে যিখিনি থাকে ঠিক আছে এইখিনি প ফ ব ভ আৰু ম হয়নে প ফ ব ভ ম এইকেইটা কি বৰ্গ কি বৰ্গ বোলে ছ' এইটো হৈ যাবগৈ অপশ্যন ডি পৰ্গ বুলি কোৱা হয় নেক্সট কুৱেশ্যন তলৰ কোনটো স্পৰ্শ বৰ্ণ ত' তলৰ কোনটো স্পৰ্শ বৰ্ণৰ উদাহৰণ হয় ত' ইয়াৰে ভিতৰত কোনটো হ'ব এইটো হ'ব অপশ্যন ডি ভ ঠিক আছে ভটো এটা স্পৰ্শ বৰ্ণ উদাহৰণ হয় নেক্সট কুৱেশ্যন উষ্মৰ্গ উষ্ম বৰ্ণ কোনটো হয় ঠিক আছে তলৰ কোনটো উষ্ম বৰ্ণ বৰ্ণ হয় চ' এইটো হৈ যাবগৈ অপশ্যন চি হ ঠিক আছে উষ্ম বৰ্ণ বৰ্গকেই বৰ্গকেইটা হ'ল তালৱিয় খ মধুনিয়া খৈতিয়া শ আৰু সেইকেইটা হৈছে উষ্ম বৰ্ণ মনত ৰাখি থ'ব নেক্সট কুৱেশ্যন তালব্য বৰ্ণ কোনটো হয় ঠিক আছে তলত কোনটো তালব্য বৰ্ণ হয় ছ' ইয়াৰে শুদ্ধ তৰটো হৈ যাব অপশ্যন চি এইটো বৰ্গীয় জতু কি হয় তালব্য বৰ্ণ হয় আৰু বাকী তালব্য বৰ্ণ আৰু কিছুমান আছে ত' সেইকেইটা এনেকুৱা হয় প্ৰথম চটোও হয় দ্বিতীয় ছও হয় এইটো বৰ্গীয় জতো হয় তাৰপিছত ঝ তাৰপিছতে তালব্য খ আৰু য় এইকেইটাও কি হয় তালব্য বৰ্ণ হয় নেক্সট কুৱেশ্যন ঔষ্ঠ বৰ্ণটো বাছি ওলোৱা ত' তলৰ পৰা কোনটো ঔষ্ঠ বৰ্ণ হ'ব আমাক উলিয়াব দিছে ত' ইয়াৰ ভিতৰতে অপশ্যন এটো হ'ব ঠিক আছে ফটো এটা ঔষ্ঠ বৰ্ণ হয় নেক্সট কুৱেশ্যন মূৰ্ধন্য ধ বৰ্ণটো তলত উল্লেখ কৰা কোনটো বৰ্ণভাগৰ অন্তৰ্গত হয় ত' এইটো কোনটো হ'ব কণ্ঠ বৰ্ণ হ'ব নে ওষ্ঠ বৰ্ণ হ'ব নে মূৰ্ধ মূধ্য বৰ্ণ হ'ব নে দন্ত্য বৰ্ণ হ'ব ছ' এইটো অপশ্যন চি হ'ব মূধ্য বৰ্ণ হয়নে এইটো আমি মূৰ্ধন্য ধ বুলিয়েই কওঁ মূৰ্ধন্য ধ ছ' এইটো মূধন্য বৰ্গৰ অন্তৰ্গত হয় নেক্সট কুৱেশ্যন হৰ্ষৌ বৰ্ণটো কি হয় ঠিক আছে হৰ্ষৌ যিটো থাকে সেইটো কি হয় উষ্ম বৰ্গ বৰ্ণ হয় নে অন্তস্থ বৰ্ণ হয় নে দৈন্য বৰ্ণ হয় নে স্বৰবৰ্ণ হয় ত' এইটো আমি জানো সকলোৱে অপশ্যন ডি স্বৰবৰ্ণ হয়নে হৰসৌটো স্বৰবৰ্ণ হয় নেক্সট কুৱেশ্যন দীৰ্ঘ ই আৰু হসৌ হ'ল দীৰ্ঘ ই আৰু হসৌ কি হয় লঘুস্বৰ গুৰুস্বৰ নে ব্যঞ্জন ধ্বনি নে অন্তবৰ্ণ হ'ব তো এইটো হ'ব অপশ্যন বি গুৰুস্বৰ ঠিক আছে এইকেইটা যদি অপশ্যন আহে তেতিয়া গুৰুস্বৰটো দিব নেক্স কুয়েশন ভাষার পার্শ্বিক ধ্বনিটো কি হয় ঠিক আছে ভাষার ভাষার পার্শ্বিক ধ্বনিটো কি হয় তো ইয়ার রাইট অ্যান্সারটা হয়ে যাবে অপশন বি অসমীয়া ভাষার পার্শ্বিক ধ্বনি হয় নেক্সট কুয়েশন তলর কোনটো অনুনাসিক বর্ণ তলর কোনটো অনুনাসিক বর্ণ ঘটেছে তো ইয়ার ভিতর রাইট আনসার হয়ে যাবে অপশন সি নিয় ঠিক আছে নিয়টো এটা অনুনাসিক বর্ণ হয় নেক্সট কুৱেশ্যন অন্তঃ ধ্বনিৰ আন এটা নাম কি হয় অন্তস্থ ধ্বনিৰ আন এটা নাম কি হ'ব ত' এইটো হৈ যাব অপশ্যন ডি শ্ৰুতি ধ্বনি বুলি কোৱা হয় নেক্সট কুৱেশ্যন অসমীয়া ভাষাত স্বৰবৰ্ণৰ সংখ্যা কিমান অসমীয়া ভাষাত স্বৰবৰ্ণৰ সংখ্যা এইটো আমি আগৰ ভিডিঅ'টোৰ পৰা আলোচনা কৰিছিলোঁ ছ' এইটো কোনটো হ'ব আপোনালোকে কমেণ্টত ইয়াৰ আঞ্চাৰটো জনাব পাৰে ঠিক আছে সকলোৱে আপোনালোকে কমেণ্ট কৰকচোন ইয়াৰ আঞ্চাৰটো কোনটো হ'ব স্বৰবৰ্ণ কেইটা আছে অসমীয়াত বাৰটা তেৰটা দহটা নে এঘাৰটা তো এইটো আমি সকলোৱে জানো এঘাৰটা হয়নে অপশ্যন ডিটো হ'ব উদ্দত্তৰ এঘাৰটা নেক্সট কুৱেশ্যন অসমীয়া ভাষাৰ বিশিষ্ট স্বৰধ্বনিৰ সংখ্যা কিমানটা হয় ত' বিশিষ্ট স্বৰধ্বনিৰ সংখ্যা কেইটা এইটো হৈ যাব অপশ্যন এ আঠটা এইটো চাগে আলোচনা কৰিছিল ত' কি কি হয় সেইকেইটা মনত ৰাখি থ'ব তো বিশিষ্ট স্বৰধ্বনিকেইটা হৈছে অ ঠিক আছে অ তাৰপৰা আ তাৰপিছতে হৰ্চ ও তাৰপিছত এ তাৰপৰা ঐ ও আৰু অ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এইকেইটা হৈছে বিশিষ্ট স্বৰধ্বনি নেক্সট টুৱেশ্যন কি কৈছে তলৰ কোনটো ব্যঞ্জন ধ্বনি পশ্চতালব্য ঠিক আছে তলৰ কোনটো ব্যঞ্জন ধ্বনি পশ্চতালব্য হয় ত' এইটো হৈ যাব অপশ্যন ডি ক টো ঠিক আছে তাৰপিছত এই কৰ বাহিৰেও আৰু দুটা আছে সেইকেইটা আছে খ আৰু গ আৰু গ এই দুটাও কি হয় ব্যঞ্জনধনী পশ্চতালব্য হয় নেক্সট কুৱেশ্যন তলৰ কোনটো শব্দত ন স্বাভাৱিকতে হৈছে ঠিক আছে যিটো মূৰ্ধ্য ন হৈছে সেইটো স্বাভাৱিকতে কোনটো শব্দত হৈছে অকণ ভ্ৰমণ গ্ৰহণ নে প্ৰণাম তো কোনটোত স্বাভাৱিকতে মূৰ্ধাধ্য ন হৈছে ঠিক আছে তলৰ কোনটো শব্দত স্বাভাৱিকতে মূৰ্ধ্য ন হৈছে ত' এইটো কোনটো হ'ব এইটো হ'ব অপশ্যন এ অকণ ঠিক আছে অকণত স্বাভাৱিকতে মূধূন্য় হৈছে নেক্সট কুৱেশ্যন তলৰ শব্দবোৰৰ কোনটোত মূৰ্ধন্য নবহে কোনটোত মূৰ্ধুন্য নবহে ত' এইটো হৈ যাবগৈ অপশ্যন এ কুমাৰণী ঠিক আছে কুমাৰনীত মূধুন্য হ'ব নালাগে নেক্সট কুৱেশ্যন তলৰ কোনটোত স্বাভাৱিকতে মূৰ্ধন্যস হয় ঠিক আছে তলৰ কোনটোত স্বাভাৱিকতে মূৰ্ধন্যস হৈছে কোনটো হ'ব বিষম নে বিষাত নে পাখান নে অভিশেষ ত' এইটো হৈ যাব অপশ্যন চি পাখান ঠিক আছে পাখানত পাখান যিটোত আছে তাত মূৰ্ধন্য ঘ স্বাভাৱিকতে হৈছে নেক্সট কুৱেশ্যন তলৰ শব্দকেইটাৰ কোনটোৰ বানান অশুদ্ধ এতিয়া তলৰ শব্দকেইটা ভালদৰে চাওক ইয়াতে এটা বানান অশুদ্ধ বানান থকা শব্দ আছে চ' সেইটো কোনটো হয় ত' আমি যদি চাবলৈ যাওঁ কোনটো হ'ব এইটো হৈ যাবগৈ অপশ্যন এ অনুষ্ঠান ঠিক আছে অনুষ্ঠানৰ বানানটো ইয়াত ভুল হৈছে নেক্সট কুৱেশ্যনটো চাওকে দিছে নট্টবিধি কি ব্যাকৰণৰ অংগ ঠিক আছে নট্টবিধিটো কি ব্যাকৰণৰ অংগ আমাক সুধিছে পালি অসমীয়া সংস্কৃত নে বাংলা ত' এইটো কোনটো হ'ব এইটো হ'ব অপশ্যন চি সংস্কৃত ঠিক আছে নট্টবিধিটো সংস্কৃত ব্যাকৰণৰ অংগ হয় নেক্সট কুৱেশ্যন কোনটো শুদ্ধ লিখা ঠিক আছে কোনটো তলৰ চাৰিটা অপশ্যন ভালদৰে পঢ়ি চাওক কোনটো শুদ্ধকৈ লিখা আছে আমাক সুধিছে ৰসায়ন শব্দৰ দন্ত্য ন মূৰ্ধন্য নহয় তাৰপিছত দিছে ৰসায়ন শব্দৰ দন্ত্য ন মূৰ্ধন্য হয় তাৰপিছতে ৰসায়ন শব্দটোৱে ভুল তাৰপিছত দিছে ৰসায়ন শব্দত দন্তিয়াখৰ ঠাইত মূৰ্ধন্যাস হয় ছ' এইটো কোনটো হ'ব ইয়াৰ ভিতৰত যদি আমি ভালদৰে চাওঁ এইটো অপশ্যন বি হ'ব ৰসায়ন শব্দৰ দন্তীয়া ন মূৰ্ধন্য ন হয় ঠিক আছে বুজি পাইছে সকলোৱে নেক্সট কুৱেশ্যন তলৰ কোনটো শুদ্ধ ঠিক আছে তলৰ কোনটো শুদ্ধ হয় তলৰ শব্দকেইটা পঢ়ি চাওক ইয়াতে এটা শুদ্ধকৈ আছে বাকীকেইটা ভুলকৈ আছে চ' শুদ্ধটো আমাক দিছে বাচিব সেইটো হৈ যাবগৈ অপশ্যন চি নিশাত এইটোৰ বানামটোহে ভুলকৈ মানে শুদ্ধকৈ আছে নেক্সট কুৱেশ্যন আম্ৰ আম্ৰবন শব্দৰ মূৰ্ধন্য ন হোৱাৰ কাৰণটো কি হয় ঠিক আছে আম্ৰবন যি দেখিছে শব্দটো তাতে মূৰ্ধন্য ন হোৱাৰ কাৰণটো কি হয় ত' অপশ্যনকেইটা ভালকৈ পঢ়ি চাব তো ইয়াৰ ভিতৰতে ৰাইট এন্সাৰটো হৈ যাব অপশ্যন বি আম্ৰ শব্দৰ পাছত বন শব্দ থকাৰ বাবে কি হৈছে মূৰ্ধন্য ন দন্ত্য নটো মূৰ্ধন্য ন হৈছে ঠিক আছে আম্ৰ শব্দৰ পিছত বনটো দেখিছে নহয় ত' সেই তাৰ বনটোত সেইকাৰণে মূৰ্ধন্য ন হৈছে পিছতো কি দিছে জাৰ্মান ঠিক আছে জাৰ্মানত দন্তীয়া ন হোৱাৰ কাৰণটো কি হয় জাৰ্মান যিটো শব্দ আছে তাত দন্তিয়া ন হৈছে ত' সেইটো তাৰ কাৰণটো কি ত' ইয়াৰ সুত্ৰটো অপশ্যন চি বিদেশী শব্দৰ ক্ষেত্ৰত নট্টবিধিৰ প্ৰয়োগ নহয় যিহেতু এইটো এটা জাৰ্মানটো এটা বিদেশী শব্দ হয় চ' তাতে কোনো নট্টবিধিৰ প্ৰয়োগ নহয় নেক্সট কুৱেশ্যন তলত দিয়াবোৰৰ কোনটো শুদ্ধ ঠিক আছে তলতে কেইটামান শব্দ দি আছে স্বৰ্পনখা বাণিজ্য কল্যাণ আৰু কণ্টক ইয়াতে কোনটো শুদ্ধ আমাক সুধিছে তই এইটো হ'ব অপশ্যন ডি কণ্টক কণ্টকটোহে শুদ্ধ হৈ আছে নেক্সট কুৱেশ্যন তলৰ কোনটো শুদ্ধ তলত সন্ধি আমাক কেইটামান শব্দ দি আছে চাওক জিগাছা জিগিছা নিষেধ সবিষ্য যুতিষ্ঠিৰ আৰু ইয়াতে ভাঙি দিছে শব্দকেইটা কেনেকৈ চ' কোনটো ইয়াতে শুদ্ধকৈ ভঙা আছে তো এইটো যদি আমি চাওঁ অপশ্যন এইটোৱে শুদ্ধ হ'ব শুদ্ধতৰ হ'ব জিগিছাটো ভাঙিলে এনেকৈ হ'ব যিগি যুগ চন যুগ আ নেক্সট চাওক দুটা ভিন ভিন শব্দ গোট খাই এটা হ'লে তাৰ আগত ৰি ৰ দন্ত থাকিলে দন্তীয়ান মূৰ্ধন নহয় এই নিয়ম মতে কোনটো শুদ্ধ ত' এইটো কোনটো হ'ব এইটো হৈছেগৈ অপশ্যন ডি ত্ৰিনয়ন ত' এই নিয়ম মতে ত্ৰিনয়নটো শুদ্ধ হয় আজি ভিতৰৰ লাষ্ট কুৱেশ্যন দুটা উপসৰ্গৰ বাহিৰে আন উপসৰ্গৰ ৰ আন উপসৰ্গৰ ৰ ৰ পাছত থকা নম আৰু নি ধাতুৰ মূৰ্ধন হয় ইয়াৰ উদাহৰণ কোনটো হয় ঠিক হৈছে দূৰ উপসৰ্গৰ বাহিৰে আন উপসৰ্গৰৰ পাছত থকা নম আৰু নি ধাতুৰ মূৰ্ধন্য হয় বুলি কৈছে চ' এইটো কোনটো তলৰ কোনটো উদাহৰণ হয় ইয়াৰ ত' এইটো হৈ যাবগৈ অপশ্যন চি প্ৰণাম ঠিক আছে ইয়াৰ উত্তৰটো হ'বগৈ প্ৰণাম ত' আজি ভিডিঅ'ৰ কুৱেশ্যনকেইটা যদি আপোনালোকে বুজি পাইছে ভাল লাগিছে তেতিয়া ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ ডি এল এটৰ সম্পূৰ্ণ প্ৰিপেৰেশ্যন আমি আপোনালোকৰ এই চেনেলটোত কৰাই দিম আৰু যদিহে আপোনালোকৰ ইম্পৰ্টেণ্ট নোটছখিনি লাগে তেতিয়াহ'লে আমাক এই নাম্বাৰটোত হোৱাটছআপত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নম্বৰটোত আমাক হোৱাটছআপত মেছেজ কৰি কেৱল নাইণ্টি নাইন টকা পে' কৰি দিলে আমি আপোনালোকক ডি এল এডৰ সম্পূৰ্ণ ছাবজেক্টৰ নোটছখিনি দি দিম আছামিছত লাগিলে আছামিছত আৰু কাৰোবাৰ ইংৰাজীত লাগিলে ইংৰাজীত আপোনালোকে পাই যাবগৈ আজি ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ